আজি হৈছে বৰষুণৰ বতৰ। আজি বৰষুণৰ বতৰ আমি ওলাইছোঁ ক'ত? ফুটবল খেলিবলৈ। এয়া মোৰ বন্ধু, বন্ধুৰ নাম হৈছে ৰণধীৰ মেধি। তেওঁতো বহুত চেলেঞ্জ মাৰি আছে, কিন্তু তেওঁ ল'ৰা এঘাৰটা গোটাব পৰা নাই। এয়াই তেওঁ মানে কি বুলি ক'ম। কি হ'ল, তোমাৰ ল'ৰা এঘাৰটা ক'ত? ল'ৰা মানে কি ন, তহঁতৰ লগত আমি এঘাৰটা খেলি ন, আমি বহুত উৎপাত। এওঁৰ নাম হৈছে অৰ্ণৱ। কান্দবি নহয়, উৎপাতটো বহুত। এটা তোক দিবা দিম, ঠিক আছে? চেলেঞ্জ একসেপ্টেড, ঠিক আছে? মানে কি জানা, তহঁতৰ লগত ইলেভেন ভাৰ্চেছ ইলেভেন ন, অন্যায় কৰা হয়। আচ্ছা, ঠিক আছে। তুমি যে ল'ৰা এঘাৰটা গোটাব নোৱাৰিলা, তাৰ কাৰণে কি কবা? আৰে গোটাব নহয় নহয়, তোমাৰ হোষ্টেলৰ এঘাৰটা ল'ৰা তুমি আনিব নোৱাৰিলা যে, তুমি ল'ৰা এঘাৰটা আনিব নোৱাৰিলা যে, লাজৰ কথা হৈছে। কিন্তু এটা টীমত এঘাৰটা ল'ৰা আনিব পৰা নাই তুমি, মানে আমি তহঁতৰ লগত ন, বেয়া হয়। গম পাওঁ গম পাওঁ, বৰষুণটো বৰ বেছিকেই আহিছে, খেলটো কি হ'বগে মই পোৱা নাই, মানে বৰষুণটো জোখতকৈ বেছিয়ে হৈ আহিছে। তিতিছোঁ আকৌ কাইলৈ বোলে বেমাৰ হৈ নগ'লেহে আছে। বাকী অ' কেমেৰাটো গোটেই হেৰি হৈ গৈছে, হৈ নিদি ইমান বৰষুণ আমাৰ এই ল'ৰাবোৰে আন্ধাৰ হৈ গৈছে, পুৰা আন্ধাৰ, পোহৰ নাই। ফুটবল ফুটবল মই পিছত সোমাম অলপ। আজি বৰষুণৰ বতৰ আৰু আমি, এইটো মোৰ ভাইটি ফুটবল খেলিলে, জোতা পিন্ধি গোটেই নাচি ফুৰিছে। এইকেইটা মোৰ, এয়া আমাৰ ৰাজদীপ, তাৰপিছতে খেলিলে ৰিণ্টু ৰিংকু, এয়া আমাৰ ৰামি জয়চাই, এইটো মোৰ ৰুমমেট, পাঁচ নিদিয়ে মোক আৰু হাৰিলোঁ আৰু আজি, আজি হাৰি দিছোঁ। মানে কেতিয়াবা মানে হাৰি দিলে কি হয়, হাৰি দিলে ল'ৰাবোৰৰ মনত উৎসাহ আহে নেক্সট টাইম খেলিবলৈ। কি হয় মানে, এই আহিবলৈ ভয় কৰিছিলে দেই, আহিবলৈ দে, মানে আহিবলৈ ভয় কৰিছিলে, সেইটো কাৰণে ভাবিলো আজি হাৰি দিওঁ, নেক্সট আকৌ আহিব তেতিয়া, হয় নাই? সেইটো কাৰণে আজি হাৰি দিছো। সিহঁতে মানে কি ক'লে, ই এঘাৰজন আনিছে, আনিলে নজন, এঘাৰজনৰ কাৰণে এঘাৰ কৰিলো। তোমালোকে কেইজন আহিলা, আমি কেইগল এইটো মোৰ বন্ধু দেই, আজি মানে হাৰি দিছোঁ,
Oh my dog, technique dekha tha.